এইটো সকালে হয়ে আছে না ঘর ফেলে টানি ফেলে আনি হে তো মারিছে কোনে কোনে মারিছে এ গ্রামে মানু কি কি কক এ হাকিম দি আজাহার আর সোনা দি ওয়াবালি এবিলা সুবুর দি সকলে এবিলা কি এবিলা গ্রামে মানু কি কারণত মারিলে একোনো মারিলে যে এবিলা মাটি স্কুলর বিলে মাটি চালে যেটো নাম যে মাটি দিয়ক মাটি বেদল করে বেচিব দালাল সেইবিলাক কোনে কোনে এই হাকিমদ্দি অবলিবিলাক এই গ্রামে সকলে আসলে মই কৈ আছো যে সিহঁতে যে মণ্ডলানি ই করল সীমা চাৰ্জৰ ল কাজিয়া নকৰিব আৰু জুই দিয়েছে কোনে লগাইছে এই সিহঁত কাকাক মাৰিছে আপোনাৰ লগত রেজাক জয়নালাদ্দিন ওজুফা শহীদুল ইউনুস আজগর এত দাঁড়ে কোবাইছে এতে কলগাছিয়া হসপিটাল কি বিচারে আপনার ন্যায় বিচারে বিচারে কি নাম আপনার ইয়াকো পালি মর মেদি পেটার মাটি মর ঘর উঠাম বলে ভাবিছো এইটো কথা সিহঁতে জানি ফেলে কয় যে তাৰমানে নিজৰ ঘৰত নিজে জুই জ্বলাই দি ইহঁতৰ নামে স্কেচ কৰি দিম তাৰপাছত আমি আজি পুৱা ঘৰ উঠাইছোঁ ঘৰ উঠাৰ লগতে তাৰপাছত সি আহি তাৰ এটা ল'ৰা আজগৰৰ ল'ৰা এটা আহি ঘৰত জুই জ্বলাই দি সি ভাগিছে এই মাটিটো আচলতে কাৰ কি মোৰ মেধিভাটা মাটি ইমান দিন ক'ত আছিল আপুনি ঘৰ যে আজি উঠাইছে ঘৰটো আমি ইমান দিন আছিলোঁ অৱশ্যে নদী ভাঙাতে ইফালে ওফালে আছিলোঁ কিন্তু তাৰপাছত ভালে কেইদিন হ'ল আইছোঁ কিন্তু আমাৰ আমি দখলত যাব পৰা নাই মাটিলৈ কিবা কেত চলি আছে নেকি বৰ্তমান চলি আছে হ'ল মানে আমি যেতিয়া ইয়াতে ঘৰ উঠাব আহিলোঁ বা খুটা লৈ আহিলোঁ তেতিয়া আজগৰে এই তাৰমানে তাৰ ল'ৰা ভাতিজা আহিবলৈ তাক মাটি লৈ আহিছে আহি কয় এই লাঠি ঠাঙা লৈ আহ দা লৈ আহ পাছতে ঘৰৰ পৰা লাঠি চাঠি সব ওলাই লৈ আহিছে আৰু মানে ডাঙৰ দা এটা লৈ আহিছে আনি তাৰমানে এনেকুৱা আহিছে তেতিয়া আমাৰ গাঁৱৰ মানুহবিলাক তাক ধৰিছে ধৰাৰ পিছতে তাৰ ল'ৰাবিলাকেও মাৰামাৰি আমাৰ ইহঁতৰ মাৰামাৰি আঘাতপ্ৰাপ্ত হৈছে কোনে কোনে আঘাতপ্ৰাপ্ত সিহঁতেও কৈছে ইফালেও হৈছে বৰ্তমান তেওঁলোক ক'ত আছে তেওঁলোক ক'ত আছে এতিয়া মই ক'ব নোৱাৰোঁ আঘাতপ্ৰাপ্ত মানুহখিনি ক'ত আছে এই মেডিকেলত আছে নেকি আমি ক'ব নোৱাৰোঁ নাই বিচাৰটো লাগে কি নাম আছিল আপোনাৰ চঞ্চল হক এতিয়া মাৰামাৰি হ'ল পাছতে ঘৰ তুলিল আৰু জুই লগাল কোনে লাগিছে মই এইটো ক'ব নোৱাৰোঁ আৰু এই মাটিটো মই জনা সত্ত্বে মই স্কুলৰ আগৰ মানুহ ক'ব পাৰিব মই 50 মান বয়স হৈছে কিন্তু মই চাইছোঁ স্কুল আছিল নাছিল মই এইটো ক'ব নোৱাৰোঁ কিন্তু কালৰ চাগে ল'ৰাবিলাকে আবাতৰি খাই আছে এইটো মই জানো এই আগত পুলিচে আহিছিলোঁ পুলিচৰ ওচৰত মই এইখিনি কৈছোঁ এইটো মই এইখিনি এইটোকে জানো কাজিয়া হ'ল আজগৰৰ ল'ৰাৰ লগত তাৰ সমাজৰ লগত শাহাদুল শহীদুল আজগৰ আজাহাৰ হাকিমুদ্দি বাবু বহুত মানুহ তাতে মনছেৰ এইবিলাক মানুহ আছিল 20-25 জন মানুহ মাৰামাৰি হৈছে আহত হৈছে এটা ছোৱালীৰ মাথা ফাটিছে আৰু এটা ল'ৰাৰ মাথা ফাটিছে আৰু এটা ল'ৰাৰ এই গালটো কাটি গৈছে হস্পিটেলত আছে।